লুই বার্জার কেলেঙ্কারির জোরদার তদন্ত, কোথেরাল হাত্তা ফাইল, এ পর্যন্ত 17 জনক জেরা, মারাথন জেরা তদানীন্তন সিইও প্রীতম শইকীয়া, ডেপুটেশনত কেলেঙ্কারির অন্যতম অভিযুক্ত আশিস ভূটানী, গ্রেপ্তার হব পারে কেইবাজনো বিষয়া। লুই বার্জার কেলেঙ্কারির তদন্তর বাবে গুয়াহাটীত বাহৰ পাতি থকা CBI দলটোৱে আজি 3 ঠাইত একে সময়তে চলাই অভিযান। পুৱা CBI প্ৰথমটো দলে GMDA কাৰ্যালয়ত একেৰাহে তৃতীয় দিনৰ বাবে প্ৰৱেশ কৰি বিষয়া কৰ্মচাৰীক জেৰা কৰে। প্ৰথম দিনাই ACS বিষয়া গুৱাহাটী উন্নয়ন প্ৰাধিকৰণৰ প্ৰাক্তন OSD পমি বৰুৱাক জেৰা কৰিছিল CBI-এ। শুকুৰবাৰে CBI GMDAৰ গাণনিক শাখাৰ 14 জনকৈ বিষয়া কৰ্মচাৰীক জেৰা কৰাৰ পিছত আজি পুনৰ চলাই অভিযান। জানিব পৰা মতে CBI-এ আজিৰ দিনটোত সন্ধান কৰে GMDAৰ 7টা হেৰুৱা ফাইল। লুই বার্জার সম্পর্কীয় 7টা ফাইল হেরোয়া সন্দর্ভত GMDAয়ে 2011 চনতে পানবজার আরক্ষী থানাত রুজু করেছিল গোচর। ইফালে এই সন্দর্ভত CBI-এ GMDAৰ প্রাক্তন মুখ্য কার্যবাহী IAS বিষয়া প্রীতম শইকীয়াক জেরার বাবে সমন জারি করে। আজি দুপরিয়া 12:30 বজাত প্রীতম শইকীয়া GMDAৰ কার্যালয়ত প্রবেশ করে। তেওঁ দীর্ঘ সময় ধরে জেরা করে CBI-এর অধীক্ষক রাজীব রঞ্জনে। ইফালে CBI-এ একে সময়তে অভিযান চলাই গুৱাহাটীৰ ৰাজগড়ৰ এনফোর্সমেন্ট সঞ্চালকালয়তো, অভিযান চলাই জাইকা প্রকল্পৰ কাৰ্যালয়তো। ইতিমধ্যে 14 জন বিষয়া কৰ্মচাৰীক GMDAৰ কালিয়ে তেওঁলোকে জেৰা চলাইছে। পূৰ্বৰ ACS বিষয়া পমি বৰুৱাকো তেওঁলোকে জেৰা কৰিছে আৰু আজি প্ৰীতম শইকীয়া GMDAৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী তেওঁকো GMDAলৈ তলব কৰিছে CBI দলটোৱে। উল্লেখযোগ্য যে এই কেলেংকাৰীত নাম সাঙুৰ খাই পৰিছিল IAS বিষয়া আশিস ভূটানীৰ। কিন্তু কেলেংকাৰীৰ তদন্ত আৰম্ভ হোৱাৰ লগে লগেই ডেপুটেশ্যনত অসম এৰি যায় আশিস ভূটানীয়ে। গুৱাহাটীত নথকাৰ বাবে সম্প্ৰতি ভূটানীক জেৰা কৰা নাই যদিও 2 এদিনতে নতুন দিল্লীতে CBI-এ জেৰা কৰিব পাৰে জ্যেষ্ঠ IAS বিষয়াজনক। কেমেৰা পাৰ্চন মনোজ আৰু বিপ্লৱৰ সৈতে অনিত প্ৰতিম বৰুৱা আৰু অগ্নিভ গগৈ, News 18, অসম, নৰ্থ ইষ্ট।